নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 31 মেৰ ইয়াতে এডিটোৰিয়েল কেটাৰ সোৰ্সেছ দি আছে এডিটোৰিয়েল এনালাইসিস পুৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টিৰ গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ফ্ৰম পিংগালা টু AI ৰিক্লেমিং কগনিটিভ ইণ্ডিপেণ্ডেন্স থ্ৰু এনচিয়েন্ট এলগৰিদম এই আৰ্টিকেলটোত বিশেষকৈ আৰ্গু কৰিছে যে মডাৰ্ণ যি সোসাইটি আছে মডাৰ্ণ সোসাইটি এতিয়া বহুত বেছি ডিপেন্ডেন্ট হৈ গৈছে টেকনলজিৰ ওপৰত ক্যালকুলেটৰছৰ ওপৰত যিকোনো ধৰণৰ সৰু ক্যালকুলেশন কৰিবৰ কাৰণেও স্মাৰ্টফোনৰ ওপৰত জিপিএস আৰ্টিফিশিয়াল ইন্টেলিজেন্স আৰু ইয়াৰ ফলত কি হৈছে আমাৰ সোসাইটিত বা সমাজত যি নৰ্মেল পিপল থাকে তেওঁলোকৰ নেচুৰেল থিংকিং প্ৰসেসটো উইকেন হৈছে মেমৰি উইকেন হৈছে কনসেন্ট্ৰেশন কমি গৈছে প্ৰবলেম সলভিং এবিলিটি ইভেন উইকেন হৈছে ইয়াতে অথৰগৰাকী এই কথাষাৰো পইণ্ট আউট কৰিছে যে টেকনলজিয়ে লাইফটো ইজিয়াৰ বনাই হয় কিন্তু এক্সেসিভ ডিপেন্ডেন্সে ৰিডিউস কৰে আমাৰ মেন্টেল এবিলিটি কিহৰ কাৰণে যেনেকৈ মেমৰি এটেনশন এনালিটিকেল থিংকিঙৰ কাৰণে এনচিয়েন্ট ইণ্ডিয়ান স্কলাৰ্ছে ডেভেলপ কৰিছিল সফিষ্টিকেটেড সিস্টেম এটা কিহৰ কাৰণে ট্ৰেইনিং দা মাইণ্ডৰ কাৰণে লং বিফৰ মডাৰ্ণ কম্পিউটাৰ্ছ এই কথাষাৰো তেওঁ ইয়াতে আৰ্টিকেলটোত মেনশন কৰিছে আৰু লগতে তেওঁ পিংগালাৰ্ছ ৱৰ্কৰ কথা কৈছে পিংগালাই কি কৰিছিল ষ্টাডি কৰিছিল সংস্কৃত পয়েট্ৰি আৰু ডেভেলপ কৰিছিল আইডিয়াছ ৰিজেম্বল হৈ থকা কিহৰ লগত বাইনাৰী সিস্টেম আৰু এলগৰিদম থিংকিঙৰ ওপৰত গতিকে ইয়াতে আমাৰ প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰখা থাকে কিন্তু সময়ৰ অভাৱৰ ফলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ যাব নোৱাৰো ইয়াতে মেইনলি লাষ্টত তেওঁ কৈছে যে কগনিটিভ যি সভাৰেণ্টি কগনিটিভ সোভাৰেণ্টি মেইনটেইন কৰে কি ইণ্ডিপেণ্ডেন্ট হিউমেন থিংকিংটো আৰু মেণ্টেল ডিসিপ্লিনটো এতিয়া কগনিটিভ সোভাৰেণ্টি মানে কি কগনিটিভ সোভাৰেণ্টি ৰেফাৰ কৰে প্ৰিজাৰ্ভেশ্যন ইণ্ডিভিজুৱেল এগৰাকী বা সোসাইটি এখনৰ ইনহেৰেন্ট কেপাচিটি কিহৰ কাৰণে ইণ্ডিপেণ্ডেন্ট ক্ৰিটিকেল থিংকিঙৰ কাৰণে ডিপ কনচেন্ট্ৰেশনৰ কাৰণে আৰু অটনমাস ডিসিশন মেকিঙৰ কাৰণে গতিকে কগনিটিভ সোভাৰেণ্টিও বহুত ইম্পৰ্টেন্ট হয় কিন্তু বৰ্তমান আমাৰ কেনেকুৱা হৈছে সোসাইটিখন কগনিটিভ আউটসোৰ্সিং হৈছে য'ত হিউমেন ইন্টেলেকচুৱেল ফেকাল্টিজটো যেনেকৈ নিউমাৰিকেল ক্যালকুলেশনৰ কাৰণে নেভিগেশ্যনৰ কাৰণে মেমৰি ৰিটেনশনৰ কাৰণে আমি এন্টায়াৰলি কিহৰ ওপৰত ডিপেন্ড কৰো এতিয়া ডিজিটেল এলগৰিদমৰ ওপৰত আৰু এক্সটাৰ্নেল টেকনলজিৰ ওপৰত তেওঁ ইয়াতে এইটো কথা কৈছে যে মডাৰ্ণ পেৰাডক্স আৰু কগনিটিভ ডিগ্ৰেডেশ্যন হৈছে মডাৰ্ণ পেৰাডক্স কিহৰ কথা কৈছে আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ কথা কৈছে ডিজিটেল প্লেটফৰ্মৰ কথা কৈছে ইউবিকুইটাস কানেকশ্যনৰ কথা কৈছে কিন্তু এইটোৱে আমাৰ কগনিটিভ ডিগ্ৰেডেশ্যন কৰিছে বুলি মেনশন কৰিছে পিটফল অফ বাইনেৰী একাডেমিক ডিসকোৰ্সত সাৰাউণ্ডিং ইণ্ডিয়ান নলেজ সিস্টেম ফ্ৰিকুৱেণ্টলি পেৰালাইজড হোৱা গৈছিল দুটা পেৰালাইজ বাই টু কাউণ্টাৰ প্ৰডাক্টিভ এক্সট্ৰিম এটা হৈছে আৰ্কেক ডিসমিসেল আৰু আনক্ৰিটিকেল গ্লোৰিফিকেশ্যন এতিয়া ৰিক্লেইমিং গ্লোবেল ইণ্টেলেকচুৱেল হিষ্টৰীত তেওঁ অথৰগৰাকীয়ে মেনশন কৰিছে যে there exists a stark structural asymmetry global education architecture য'ত নেকি intellectual modernity টো কেনেকৈ ট্ৰিট কৰা হয় এক্সক্লুসিভলি ওয়েস্টাৰ্ণ ইম্পৰ্ট বুলি কোৱা হয় কিন্তু আমাৰ ইণ্ডিয়াটো অলৰেডি এনেকুৱা ধৰণৰ ইণ্ডিয়ান স্কলাৰসকলে সিস্টেম ক্ৰিয়েট কৰিছিলে যেনেকৈ গ্লোবেল একাডেমিক কাৰিকুলাটো ৰেডিলি একনলেজ কৰে কিহক ওয়েস্টাৰ্ণ পাইনিয়াৰসকলক মনুমেণ্টেল কন্ট্ৰিবিউটৰ্ছ অফ এনচিয়েন্ট ইণ্ডিয়ান যি স্কলাৰ্ছ আছে তেওঁলোক মাৰ্জিনেলাইজ হৈ যায় মেইন ষ্ট্ৰীম গ্লোবেল কনচিয়াছনেছৰ পৰা তেওঁলোকৰ বিষয়ে নাজানে যেনেকৈ ইয়াতে এক্সাম্পল হিচাপে আচাৰ্য পিংগালাছ চন্দ্ৰ শাস্ত্ৰৰ কথা কৈছে য'ত নেকি ফাউণ্ডেশ্যনেল টিনেটছ আছিল বাইনেৰী ৰিপ্ৰেজেন্টেশ্যন এণ্ড ৰিকাৰ্জিভ এলগৰিদমৰ চিম্বায়টিক সলিউশনৰ কথা তেওঁ কৈছে হিউমেন ইন্টেলেকচুৱেল থাকিব লাগিব লগতে এলগৰিদম পাৱাৰটো ইউজ কৰিব পাৰিব লাগিব এটা ফান্ডামেন্টাল চ্যালেঞ্জটো কি হৈছে কন্টেম্পৰাৰী হিউমেন ডেভেলপমেন্টত ফেস কৰা যায় টেকনলজি টু ইটসেলফ নহয় কিন্তু যি ইন্ডিচিয়াছ আমাৰ নেচাৰ হয় বিহেভিয়াৰেল ইণ্ডিপেণ্ডেন্স আৰু কগনিটিভ আউটসোৰ্সিং মানুহবিলাকৰ নিজৰ নেচাৰটোহে এটা চেঞ্জ কৰিব লাগিব এআই আৰ্টিফিচিয়েল ইন্টেলিজেন্সে প্ৰসেস কৰিব পাৰে পেটাবাইটছ অফ ডেটা ইন মিলিছেকেণ্ডছ GPS can seamlessly plot routes but they lack ethical judgment তেওঁলোকৰ ওচৰত নাই contextual creativity নাই philosophical wisdom নাই গতিকে এইবিলাক
গতিকে এতিয়া symbiotic solution এটা মেইনটেইন কৰিব লাগিব এটা historical evaluation of the issue যদি আমি চাওঁ ancient period 3rd century BCE আচাৰ্য পিংগলাই compose কৰিছিল চন্দৰ শাস্ত্ৰ shifting mathematical inquiry into domain of textual and poetic metrics লগতে medieval period 10th century CE mathematician and commentators হালাই উদ্ধাই writes কৰিছিল Mrita Sanjeevani, contemporary on Pingala's work, explicitly visualized or chart কৰিছিল Meru Prastara, the staircase of Mount Meru. Colonial period of 19th to mid-20th century, introduction of colonial education policies such as Macaulay's Minutes of 1835, systematically institutionalized কৰা গ'ল Western centric education. Early 20th century revival amidst the national movement, Swami Bharti Krishna Tirtha complies systematized Vedic mathematics between 1911 or 1918 লৈকে serve কৰিলে as an early attempt to revive indigenous mental arithmetic and reconstruct alternative. Post-independence transition of Indian science and technology policy focus কৰিলে heavily on building hard infrastructure, IIT, IASC, space and nuclear program. Contemporary era introduction of national education policy 2020 mark কৰে major policy shift এটা আৰু explicitly mandate কৰে the integration of Indian knowledge system into mainstream school and higher education curriculum. Logical and philosophical basis যদি আমি চাওঁ epistemological basis of Indian knowledge system traditional Indian philosophy কিহৰ ওপৰত ডিপেন্ড আছিল knowledgeৰ ওপৰত জ্ঞানৰ ওপৰত not viewed as a তেতিয়া জ্ঞানটোক অকল static commodity বা external accumulation of data হিচাপে চোৱা নাছিল instead ইয়াক কেনেকৈ চাইছিল internal cultivation of এজন individualৰ discipline কেনেকৈ cultivate কৰিব পাৰি reflective mind কেনেকৈ বনাব পাৰি এইটো align কৰে Pramana Shastra, science of valid knowledge কথা য'ত নেকি emphasize কৰা হয় জোৰ দিয়া হয় means of acquiring knowledge are critical as the knowledge itself এতিয়া knowledge কেনেকৈ acquire কৰিছে হেতু ইমানে important হয় যিমান knowledge gain কৰাটো important by engaging rigorous internal calculations such as Pingala's combinatorial aids grids or Vedic mathematical transformation learners refines buddhi intellect manas mind ensure that internal cognitive architecture remains sharp active and sovereign critique of instrumental rationalism argument bill কিহৰ ওপৰত হৈছে philosophical critique of modern technological instrumental rationality ওপৰত হৈছে modern digital platform যি হয় তাক ডিজাইন কৰা হৈছে around behavioral engineering লগত maximize কৰিবৰ কাৰণে user engagement by reducing cognitive friction এইটো effortless consumption fragments humanৰ attention span আৰু induce কৰে passive intellectual consumption গতিকে philosophical base of ancient algorithm however demands কৰে active cognitive effort এটা system like Prastara or Uddista force কৰে য'ত নেকি mind to perform structured rule based mental operation multidimensional analysis of social dimension ইয়াৰ ইম্পেক্টটো হৈছে মডাৰ্ণ ডিজিটেল ডিপেন্ডেন্সিয়ে কন্ট্ৰিবিউট কৰিব পাৰে ৰাইজিং ৰেট অফ জুভেনাইল এটেনশ্যন ডেফিচিট ডিজৰ্ডাৰ হ'ব পাৰে ছ'চিয়েল আইচলেশ্যন বেছি হ'ব পাৰে এপিডেমিক অফ এনজাইটি আমি বেছিকৈ দেখিব পাওঁ আৰু ৰিইনট্ৰডিউচ যদি কৰা হয় ষ্ট্ৰাকচাৰ কালেক্টিভ কগনিটিভ প্ৰেক্টিচ স্কুলত তেন্তে আকৌ ৰিবিল্ড কৰিব ছ'চিয়েল কোহেশ্যন আৰু ক্লাছৰুম ফ'কাছ পলিটিকেল ডাইমেনশ্যনত নেশ্যনেল লেভেলত ৰিক্লেইম যদি কৰা হয় হিষ্টৰিকেল কণ্ট্ৰিবিউশ্যন টু ফাণ্ডামেণ্টেল ছায়েন্সত এইটো এছেঞ্চিয়েল এলিমেণ্ট হয় আমাৰ মডাৰ্ণ যে ষ্টেট ক্ৰাফ্ট আৰু ছফ্ট পাৱাৰৰ কাৰণে লিগেল আৰু পলিচি ডাইমেনশ্যনত এই ফ্ৰেমৱৰ্কটোৱে প্ৰভাইড কৰে ডাইৰেক্ট মেকানিজম অপাৰেশ্যনেলাইজ কৰিবৰ কাৰণে ক'ৰ যি মেণ্ডেটছ হয় আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি সেই নেশ্যনেল এডুকেশ্যন পলিচি মেণ্ডেটছক অপাৰেশ্যন কৰিবৰ কাৰণে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্লোবেল এৰেনাত হিষ্টৰী অফ চায়েন্স লং বিন ডমিনেটেড কোনে কৰি আছিল ইউৰোচেন্ট্ৰিক আছিল ইউৰোপত যি হৈছিল তাৰ ওপৰত ফ'কাছ কৰা দেখাইছিল কিন্তু কাৰেক্ট যদি কৰা যায় এই ইমবেলেঞ্চটো বা একাডেমিকেলি ডেমনষ্ট্ৰেটিং লিনিয়েজ অফ এলগৰিদম ফ্ৰম পিংগালা টু মডাৰ্ণ কম্পিউটিং ৰিবেলেঞ্চলৈ ইণ্টাৰনেশ্যনেল একাডেমিক ডিছক'ৰ্চত এই আমাৰ ইণ্ডিয়াৰ ছফ্ট পাৱাৰ বা কালচাৰেল ডিপ্ল'মেচিটো বহাব ইকনমিক ডাইমেনশ্যনত লং টাৰ্ম ইকনমিক কষ্ট অফ ৱাইড স্প্ৰেড কগনিটিভ যদি আমাৰ ডিগ্ৰেডেশ্যন হয় ই ইন ফিউচাৰত আমাৰ ৱৰ্ক ফ'ৰ্চত কেপেবল বা স্কিল আমি ৱৰ্ক ফ'ৰ্চ নাপাম এতিয়া NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ডেভেলপ কৰিব লাগিব হাইব্ৰিড মাল্টিডিচিপ্লিনেৰী কাৰিকুলা এডুকেশ্যনেল বৰ্ডছ NCERT নিচিনা বা ষ্টেটৰ যি বৰ্ডছ থাকে ডিজাইন কৰিব লাগিব ইণ্টিগ্ৰেটেড মেথমেটিক্স মডিউলছ এষ্টাব্লিছ কৰিব লাগিব ইনষ্টিটিউচনেল ক্ৰছ ডিচিপ্লিনাৰী ৰিচাৰ্চ Ministry of Education collaboration with premier technical institution like IIT specialized concern like National
Council of Science Museum should fund empirical studies. Launch কৰিব লাগিব national teacher capacity building program, promote কৰিব লাগিব non screen cognitive toolkit. এতিয়া ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড। এবাৰ আহিছো আমি নেক্সট আৰ্টিকেলটোলৈ, can the Great Nicobar project be defeated? এই আৰ্টিকেলটো ডিসকাস কৰা হৈছে whether ইণ্ডিয়াৰ যি গ্ৰেট নিকোবৰ প্ৰজেক্ট আছিল এটো জাস্টিফাইড হয় নে নহয়, ডেসপাইট ইমান বেছি যে ক্ৰিটিসিজম হৈছে ফ্ৰম এনভাইৰনমেন্টাল গ্ৰুপস বা এক্সপাৰ্টৰ পৰা গ্লোবেলিও হওক বা আমাৰ নেশনালিও হওক, এটো জাস্টিফাইড কৰে নে নকৰে সেই কথাষাৰকে ইয়াত অথৰগৰাকীয়ে লিখিছে। এতিয়া গ্ৰেট নিকোবৰ প্ৰজেক্টটো কি হয়, এটো এটা মেজৰ ডেভেলপমেন্ট প্লান হয়। কোড হৈছে এটো গ্ৰেট নিকোবৰ আইল্যান্ডত হৈছে, য'ত ইনক্লুড কৰা আছে বহুত ডাঙৰ এটা ইন্টাৰনেশনাল ট্ৰান্সমেনশিপ পোৰ্ট এটা আৰু লগতে গেলেথিয়া বেড, আৰু ইয়াতে কি আছে এটা এয়াৰপোৰ্ট বনাব, পাৱাৰ প্ল্যান্ট এটা বনাব আৰু নতুন এখন টাউনশিপ বনাব। এটা সাপোৰ্টাৰ সকলে কিয় এই নিকোবৰ প্ৰজেক্টটোক সাপোৰ্ট কৰে, এটা স্ট্ৰেংথেন কৰিব বুলি কয় ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক পজিশনটো ইণ্ডিয়ান ওশেনত, স্পেশালি নিয়াৰ পিজি মালাক্কা ষ্টেটত, আৰু লগতে ইণ্ডিয়াৰ যি কাৰেন্টলি ডিপেন্ড হৈ আছে ফৰেন পোৰ্টছৰ ওপৰত, সেই পোৰ্টছৰ ওপৰত ডিপেন্ডেন্টটো কমি যাব। এতিয়া আমি বিশেষকৈ কিহৰ ওপৰত বিশেষকৈ কি কৰো ডিপেন্ডেন্ট কৰি আছে সিঙ্গাপুৰৰ ওপৰত কাৰ্গো ট্ৰান্সমেনশিপৰ কাৰণে। এতিয়া যদি আমাৰ নিজৰ নিকোবৰ প্ৰজেক্টত পোৰ্টটো বনি যায় হেতু আমাৰ ইন্ডিপেন্ডেন্ট আমি হম। প্ৰজেক্টে ইয়াৰ ফলত জব ক্ৰিয়েট কৰিব পাৰে, ইনফ্ৰাষ্ট্ৰাকচাৰ বহাব আৰু লগতে বুষ্ট কৰিব আমাৰ ইকনমিক গ্ৰোথটো। ষ্ট্ৰংগাৰ ইণ্ডিয়ান প্ৰেজেন্স হ'ব ৰিজন এণ্ড কেনেকুৱা ধৰণৰ য'ত নেকি চাইনিজ ইনফ্লুৱেঞ্চ বহুত বেছি আছে, গতিকে ইণ্ডিয়ান অচেনত এই প্ৰজেক্টটো কৰাটো খুব ইম্পৰ্টেন্ট বুলি সাপোৰ্টাৰছ সকলে আৰ্গু কৰে। এতিয়া ক্ৰিটিক্স সকলে ক্ৰিটিসাইজ কিয় কৰিছে, যি এনভাইৰনমেন্টাল এক্সপাৰ্ট হওক তেওঁলোকে ক্ৰিটিসাইজ কিয় কৰিছে, লাৰ্জ এৰিয়াজ অফ ট্ৰপিকেল ফৰেষ্ট মে বি ক্লিয়াৰ হৈ যাব পাৰে, 7 লাখ অলমোষ্ট ট্ৰিজ ইয়াতে কাটিব লগা হ'ব পাৰে, ৱাইল্ড লাইফ আৰু বায়োডাইভাৰ্চিটিৰ ওপৰত হেম্পাৰ্ড কৰিব, প্ৰজেক্টে এফেক্ট কৰিব পাৰে কি হওক ইণ্ডিজিনাছ যি কমিউনিটি আছে বিশেষকৈ চম্পেন পিপুলক, আৰু গ্ৰেট নিকোবৰ ইকোলজিক্যালি যেহেতু সেনসিটিভ হয়, ভালনাৰেবল টু আৰ্থকুৱেক আৰু সুনামি হ'ব পাৰে ইন ফিউচাৰত। গতিকে অথৰগৰাকী আৰ্গু কৰিছে যে এনভাইৰনমেন্ট কনসাৰ্ন ইম্পৰ্টেন্ট হয়, কিন্তু ইয়াক মেনেজ কৰিব লাগিব কেয়াৰফুল প্লানিঙৰ দ্বাৰা, সেফগাৰ্ডৰ দ্বাৰা। আৰ্টিকেলটো সাজেষ্ট কৰিছে যে ষ্ট্ৰেটেজিক আৰু ইকনমিক বেনিফিট যেহেতু ইয়াৰ পৰা বহুত বেছি হয়, গতিকে আমি এই প্ৰজেক্টটো কি কৰিব লাগে, বনাব লাগে বা কৰিব লাগে, কিন্তু একেটা সময়তে এনভাইৰনমেন্টাল প্ৰটেকশ্যন ষ্ট্ৰিক্টলি আমি ফলো কৰিব লাগে। ইয়াতে এতিয়া ষ্ট্ৰেটেজিক ইনফ্ৰাষ্ট্ৰাকচাৰ মানে কি, লাৰ্জ স্কেল প্ৰজেক্ট হয় য'ত নেকি প্ৰাইমেৰিলি নেশ্যনেল সিকিউৰিটিৰ কাৰণে, মিলিটাৰী ৰিচৰ কাৰণে আৰু জিঅ' পলিটিকেল ইনফ্লুৱেঞ্চৰ কাৰণে বনোৱা হয়, নট জাষ্ট ফৰ ইকনমিক ৰিটাৰ্ণছ। এতিয়া এইটো আমাৰ আন্দামানৰ যিটো গ্ৰেট নিকোবৰ যিটো প্ৰজেক্ট হয় সেইটো ষ্ট্ৰেটেজিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে ইম্পৰ্টেন্ট হয়। ইউনেস্কো বায়োস্ফিয়াৰ ৰিজাৰ্ভ মানে ডেজিগনেশ্যন কোনে দিয়ে, ইউনেস্কোস মেন এণ্ড বায়োস্ফিয়াৰ প্ৰগ্ৰেমে দিয়ে, বেলেন্স কৰে ইয়াতে কনজাৰভেশ্যন কোৰ জোন উইথ সাষ্টেইনেবল ডেভেলপমেন্ট বাফাৰ ইন ট্ৰানজিশন জোন। এতিয়া লেথাৰবেক সি টাৰ্টলৰ কথা ইয়াতে উল্লেখ কৰা হৈছে, যিহেতু ইয়াত ইম্পেক্ট কৰিব বুলি কৈছে গেলেথিয়া বেড, যি লেথাৰবেক সি টাৰ্টলৰ নেষ্টিং সাইট হয় সেইটো। এতিয়া এইটো কি হয়, লাৰ্জ লিভিং সি টাৰ্টল হয়, ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড হয় বহুত বেছি ৰিজনত, স্পেচিফিক সেনসিটিভ নেষ্টিং সাইট এতিয়া কি হয় গালেথিয়া বে হয়। এতিয়া ফোৰ্থ হেচিছটো মই যিহেতু কৈছোৱে, এটা সাবস্টেন্টিভ পাৰ্টত যদি আমি চাওঁ, ডিফেন্স অফ ইকোলজিক্যাল ট্ৰেড অফ, যেতিয়া প্ৰজেক্টটোৱে ৰিকুৱায়াৰ কৰে 7 লাখ ট্ৰিজ ফেল কৰাটো বা 7 লাখ ট্ৰিজ কাট কৰাটো, আৰু ইম্পেক্ট কৰিব এটা ক্ৰুচিয়েল ইউনেস্কো বায়োস্ফিয়াৰ ৰিজাৰ্ভ এলং উইথ গেলেথিয়া বে, লিডাৰবেক সি টাৰ্টল নেষ্টিং সাইট। প্ৰপনেন্টস এমফেসাইজ কৰিছে যে দিস ইউটিলিটিজ লেছ দেন 2% অফ দ্য আন্দামান এণ্ড নিকোবৰ আৰ্কিঅপেলাগছ টোটেল ফৰেষ্ট কভাৰ। এতিয়া এইটো কিমান কভাৰ হয়, টোটেল ফৰেষ্ট কভাৰ্ছৰ 2% হয়। গতিকে আৰ্গুমেন্টত লিন্স কৰিছে যে হিষ্টৰিকেল প্ৰেসিডেন্স এনেকুৱা আছে, তথা সেইকাৰণে আমি কৰিব পাৰো, যেনেকৈ ছিংগাপুৰে ক্লিয়াৰ কৰিছিল, চেক্ৰিফাইচ কৰিছিল প্ৰাইমেৰী কোষ্টেল ইকোচিষ্টেমটো ইমাৰ্জ হ'ব কাৰণে গ্লোবেল ফাইনেন্সিয়েল এণ্ড লজিষ্টিক জাইণ্ট, কিন্তু তেওঁলোকে সাকসেসফুলি পিছত যিটো এইম আছিল সেই এইমটো এচিভ কৰিছিল, সেই কথাষাৰতে কৈছে ট্ৰাইবেল প্ৰটেকশ্যন এণ্ড আইছলেশ্যন।
addressing critical threats কাৰ Champaign community approximately এতিয়া কিমান numbers আছে 237 individuals as only আছে propose যিটো solution হয় focus কৰিব লাগিব absolute insulation through strict exclusion zone এটা আমি Champaign community দিব লাগিব এটা draws কৰে validation from successful protection model of the Jarawa tribe on South Andaman Jarawa tribes of যেনেকৈ legal restriction বা তেওঁলোকক মিনিমাল কন্ট্ৰেক্ট কৰিবৰ কাৰণে সাকসেসফুলি আমি যিটো এপ্লাই কৰিছিলো সেই সেম আমি এপ্লাই কৰিব লাগিব Champaign কমিউনিটিৰ লগত এতিয়া ওভাৰকামিং দা সিসমিক আৰ্গুমেন্ট ক্ৰিটিকে হাইলাইট কৰিছে যে 2004 চনত আৰ্থকুৱেকে কজ কৰিছিল আইল্যান্ডটোৰ southern tip to subside কৰিবৰ কাৰণে by 4.5 meter providing its vulnerability এতিয়া কাউন্টাৰ আৰ্গুমেন্টত কি ড্ৰ কৰা হৈছে ইন্টাৰনেশ্যনেল প্ৰেসিডেন্স এনেকুৱা ধৰণৰ আৰু ঘটনা আছে ক'ত জাপানে কিয়নো জাপানে বিল কৰিছে এডভান্স ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁলোকৰ ইন্টেন্স সিজমিক ৰিয়েলিটিৰ ওপৰত ইউনাইটেড ষ্টেটে মেইনটেইন কৰিছে ভাইটেল পেচিফিক ফ্লিট Pearl Harbor গটিকে ইঞ্জিনিয়াৰিং ৰেজিলিয়েন্সটো খুব ইম্পৰ্টেন্ট হ'ব ৰেডাৰ দেন ষ্ট্ৰেটেজিক ৰিট্ৰিট এতিয়া এই ষ্ট্ৰেটেজিটো আমি ৰিট্ৰিট কৰিব নালাগে উল্টা কি কৰিব লাগে ইঞ্জিনিয়াৰিং ৰেজিলিয়েন্স বনাব লাগে কমাৰ্চিয়েল ভাইবিলিটি আছে গ্ৰোথ নেৰেটিভ এটা আছে যে যিহেতু আমাৰ পোৰ্ট হলে কমাৰ্চিয়েলি ভাইবল হ'ব আৰু ইয়াতে কৈছে যে যি গেলেথিয়া বে অফাৰ কৰে নেচুৰেল ৱাটাৰ ডেপথ 18 to 20 মিটাৰ ৰিকুৱাৰিং মিনিমাল এক্সপেন্সিভ ডিগ্ৰেডেশ্যন গটিকে ইয়াত কমাৰ্চিয়েল ভাইবল কৈছে যিমান পইচা খৰচ হ'ব বুলি ভাবে তাতকে কম খৰচ হ'ব বুলি ইয়াতে অথৰ গৰাকী মেনশন কৰিছে আৰু ইয়াৰ পৰা গ্ৰোথ আহিব হিষ্টৰিকেল ইভালুৱেচন যদি আমি ইস্যুটো চাওঁ প্ৰি ইন্ডিপেন্ডেন্স এণ্ড আৰ্লি পোষ্ট ইন্ডিপেন্ডেন্সত গ্ৰেট নিকোবৰ আৰু ৱাইডাৰ আন্দামান নিকোবৰ আইল্যান্ড ভিউটো হৈছিল এজ এ প্ৰাইমেৰী এজ ৰিমোট ফ্ৰন্টিয়াৰ টেৰিটৰী হিচাপে লিমিটেড ইণ্ডিয়ান সেটেলমেন্ট আছিল ষ্ট্ৰেটেজিক বাট লো ইন্টেন্সিটি মিলিটাৰী প্ৰেজেন্স আছিল কলোনিয়েল এৰাই এটা কি দেখাইছিল লিমিটেড ইনফ্ৰাষ্ট্ৰাকচাৰ ফোকাস কৰা দেখাইছিল কোল্ড ৱাৰ আৰ্লি ষ্ট্ৰেটেজিক থিংকিং 50 পৰা 80 লৈ লিখিলো 19 after independence india gradually realized কৰিলে strategic value of archipelago as a unsinkable aircraft carrier হিচাপে liberalization আৰু maritime turn 90 পৰা 2000 ত economic reform shift toward harnessing maritime trade port like মুন্দ্ৰা কোচিং এক্সপান্ড কৰা হল কিন্তু ট্ৰান্সম্যানশিপ ডিপেন্ডেন্স কিহৰ ওপৰত হৈ থাকিলো ফৰেন হাব পাৰ্সিষ্ট ওপৰত হৈ থাকিলো এক্ট ইজ পলিসি আহিলে look is evolve কৰা হল actis policy হিচাপে Bay of Bengal Andaman gain prominence importance আৰু লগতে conception of Great Nicobar plan কেতিয়া আহিল high level vision emerged to transform Great Nicobar into realistic development zone কিহৰ লগত port airport township infrastructure project Sagarmala maritime India vision লগত ই align হল regulatory আৰু judicial milestone দেখিলো sequential approval terms of reference to environment impact assessment forest clearance in principal environment clearance এইবিলাক আমি দেখিলো আৰু কারেন্ট ফেজটো আমি পাইছো এতিয়া লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি আমি চাও তেন্তে দেখিম ইউটিলিটেৰিয়ালিজমৰ কথা ইয়াতে বিশেষকৈ এই লজিকটো আমি ডমিনেট কৰিছে এই আৰ্টিকেলটোত কিয়নো ইয়াতে কৈছে যে টোটাল যি বেনিফিট হ'ব নেশনাল সিকিউৰিটি বহুত বেছি ইম্পৰ্টেন্ট হয় ইকোনমিক গ্ৰোথ ফৰ মিলিয়নছৰ কাৰণে হ'ব এগেইনষ্ট টোটাল কষ্ট কিমান 7 লাখ ট্ৰিজ বা টাৰ্টল নেস্টিং সাইট গতিকে ইয়াতে ইউটিলিটেৰিয়ানিজমৰ ওপৰত গুৰুত্ব দিয়া হৈছে ই কনক্লুড কৰিছে বেনিফিটছটোৱে কি ইমান বেনিফিটটোৱে যেটো কষ্ট হয় তাতকে বেছি হয় বেনিফিটছ গতিকে এজাম্পশনটো কি হয় all units of pain or pleasure can be compared the minority can be sacrificed for the majority minority are the tribes about turtles about or majority কোন হ'ব nation or আমাৰ national security বা global trade strategic determinism philosophical assumption to হৈছে যে geography dictates কৰে destiny to great nicobar's যেটো লোকেশন হয় 90 nautical miles হয় কিহৰ পৰা সুমাত্ৰাৰ পৰা overlook কৰা হয় যদি overlook আমি কৰো মালাক্কা strait to এটা mean কৰিব যে it must be developed regardless of other factors logic because china তাতে আছে we have no choice this is realist hobbesian worldwide security is the supreme law Multidimensional analysis of a topic to যদি আমি চাও social dimensional project to transform কৰিব পাৰে Great Nicobar from isolated tribal habitat to dense hub of technical and labor personnel political dimension showcase কৰে strong exercise of executives in the arena of national infrastructure কিন্তু এটা দৰকাৰ হ'ব complex interministerial coordination between Ministry of Ports, Shipping and Waterway, Ministry of Environment, Forest and Climate Change, Ministry of Defense. Legal dimension challenge কৰে boundaries of environmental jurisprudence in India.
এথিকেল ডাইমেনশ্যনত ক্লাছিকেল ডিলেমা এটা থাকে ইকলজি ভাৰ্চেছ ইকনমিৰ ওপৰত ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত এক কৰে যে ক্লিয়াৰ কাউণ্টাৰ ষ্ট্ৰেটেজি এগেইনষ্ট চাইনাছ মেৰিটাইম ফুটপ্ৰিণ্ট ইকনমিক ডাইমেনশ্যনত কেপচাৰিং চিগনিফিকেণ্ট স্লাইচ অফ গ্ল'বেল ট্ৰান্সশ্বিপমেণ্ট মাৰ্কেটত ইট কেন প্লাগ দ্য ৰেভিনিউ লিকেজ কাৰেণ্টলি ফ্ল'য়িং টু কলম্বো এণ্ড ছিংগাপুৰ এইটো ৰাইজ কৰিব পাৰে মেচিভ ব্লু ইকনমি ইক'চিষ্টেম ইণ্ডিয়াৰ ফিচাৰিং মেৰিটাইম কোৰ্টছ আৰ্বিট্ৰেশ্যন চেণ্টাৰ শ্বিপ ৰিপেয়াৰ ইয়াৰ্ডছ বাংকাৰ ট্ৰেডিং ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি ইকনমিক ডাইমেনশ্যনত ইকনমিটো বেনিফিটছ হ'ব NCERT লিংকেজেছ ইয়াতে দিয়া আছে UPSC চিলেবাছ এতিয়া ৱে ফৰৱাৰ্ডত এডপ্ট কৰিব লাগিব নো জোন এপ্ৰ'চ আইডেণ্টিফাই কৰিব লাগিব লিগেলি প্ৰটেক্ট কৰিব লাগিব most critical leather bag turtle nesting sites আৰু shift কৰিব লাগিব port footprint slightly to a less sensitive area লৈ free prior and informed consent ল'ব লাগিব safeguardৰ লগত for নিকোবৰিজৰ কাৰণে যোন নেকি কন্টেক্ট ৰেডি থাকে কণ্ডাক্ট কৰিব লাগিব টাইম বাউণ্ড ট্ৰান্সপাৰেণ্ট এপিক প্ৰচেছ সম্পেণ্ট এষ্টাব্লিছ কৰিব লাগিব এক্সক্লুচিভ জোন তেওঁলোকৰ কাৰণে ইণ্ডিপেণ্ডেণ্ট থাৰ্ড পাৰ্টি এনভাইৰনমেণ্টেল মনিটৰ ৰাখিব লাগিব সেল্ফ মনিটৰিং কৰাকৈ কমিটি লেড বাই এনভাইৰনমেণ্ট Wildlife Institute of India NIOT এনে নমিনেটেড ট্ৰাইবেল ৰিপ্ৰেজেন্টেটিভছৰ দ্বাৰা আমি থাৰ্ড ইণ্ডিপেণ্ডেণ্ট এনভাইৰনমেণ্টেল মনিটৰিং কমিটি বনাব লাগিব লং টাৰ্ম ইকলজিকেল অফছেটিক ফেজ ইমপ্লিমেণ্টেশ্যন হ'ব লাগিব উইথ ৰিভিউ গেটছ আৰু লগতে লিগেল চেলেঞ্জ প্ৰি এমচন ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে ব্ৰিক্স ভাৰ্চেছ ব্ৰিটন উডছ is about a gradual reconfiguration of the world financial architecture. এতিয়া এই আৰ্টিকলটোত বিশেষকৈ অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে কেনেকুৱা ধৰণে গ্ল'বেল যি ফাইনেন্সিয়েল লেণ্ডস্কেপ আছিল সেইটো শ্বিফ্ট হৈছে ট্ৰেডিশ্যনেল ৱেষ্টাৰ্ণ ডমিনেটৰ পৰা যি আমাৰ ব্ৰিটেন উড চিষ্টেম হয় সেইটো ট্ৰেডিশ্যনেল ৱেষ্টাৰ্ণ ডমিনেটেড চিষ্টেম বুলি কৈছে ফাইনেন্সিয়েল চিষ্টেম যে নেকি IMF ৱৰ্ল্ড বেংক US ডলাৰ হেজিমেনি য'ত আছে টুৱাৰ্ডছ এতিয়া কিহলৈ আহিছে মাল্টিপল ফাইনেন্সিয়েল অৰ্ডাৰ ইয়াত ড্ৰিভেন বাই কোন ব্ৰিক্স প্লাছ এণ্ড দ্য গ্ল'বেল চাউথ এতিয়া এই অৰ্থগৰাকী কৈছে যে ৰেডাৰ দেন ছাডেন কলাপছ হোৱাতকৈ US ডলাৰৰ এতিয়া গ্ৰেজুৱেল ৰিকনষ্ট্ৰাকশ্যন হোৱা দেখা গৈছে বা ৰিকনফিগাৰেশ্যন কৰিছে এতিয়া ফিউৱেল কিহৰ দ্বাৰা হৈছে কাণ্ট্ৰিজ বিলাকৰ নিজে প্ৰটেক্ট কৰিব বিচাৰিছে ফাইনেন্সিয়েল ছিকিউৰিটিটো এতিয়া বিশেষকৈ ইয়াতে অৰ্থগৰাকীয়ে আৰু এটা কথা মেনশ্যন কৰি কৈছে যে যি চেংচন পেৰাডক্স হয় ৱেষ্ট সকলে হেভিলি এতিয়া ৱেষ্টাৰ্ণ যি কাণ্ট্ৰি হয় ফাইনেন্সিয়েল ৱেপনক ইউজ কৰে যেনেকৈ ৰাছিয়াৰ এগেইনষ্টত সুইফ্ট চিষ্টেমটোৰ কাৰণে তেওঁলোকে ইউজ কৰিছিল সেইটো এটা বেক ফায়াৰ কৰিছে এতিয়া ইনচেন্টিভাইজ কৰি দিলে আৰু ডেভেলপিং যি কাণ্ট্ৰি বা আদাৰ্ছ কাণ্ট্ৰিবিলাকে বুজি পালে যে এনেকৈ ডিপেণ্ড হৈ থাকিলে নহ'ব নিজে কি কৰিব লাগিব এটা পেৰালেল পেমেণ্ট চিষ্টেম এটা বনাব লাগিব আৰু ইয়াৰ ফলতে এতিয়া ব্ৰিক্সৰ যি বা ব্ৰিক্সৰ নিচিনা ফৰামে আকৌ অল্টাৰনেট চিষ্টেম এটা বনাব বিচাৰিছে ৰাইজ অফ ব্ৰিক্স প্ৰে যেনেকৈ কণ্ট্ৰী টু ৰিউমাৰ্ছ অফ এ ছিংগল ব্ৰিক্স কাৰেঞ্চি এনেকুৱা ধৰণৰ কোনো ছিংগল ব্ৰিক্স কাৰেঞ্চি বনোৱা নাই কিন্তু ব্ৰিক্স প্ৰে একচুৱেলি এটা ডিচেন্ট্ৰেলাইজ পেমেণ্ট মেছেজিং ইনফ্ৰাষ্ট্ৰাকচাৰ হয় ইয়াত এলাউ কৰে চেন্ট্ৰেল বেংকছবিলাকক কানেক্ট কৰিবলৈ কাৰণে তেওঁলোকৰ যি ডিজিটেল কাৰেঞ্চিজ আছে আৰু নেশ্যনেল চিষ্টেম যেনেকৈ ইণ্ডিয়াৰ যদি এক্সাম্পল হিচাপে চাওঁ ইণ্ডিয়াৰ UPI ফৰ ক্ৰছ বৰ্ডাৰ ট্ৰেড উইদাউট ৰিলাইং অন US ডলাৰ অৰ ছুইফ্টৰ ওপৰত এটা নিউ ফাইনেন্সিয়েল ইনষ্টিটিউচনৰ ডেভেলপমেণ্ট দেখিছোঁ যেনেকৈ নিউ ডেভেলপমেণ্ট বেংক কণ্টিনজেঞ্চি ৰিজাৰ্ভ এৰেঞ্জমেণ্ট চাৰ্ভ এজ এন অল্টাৰনেটিভ কিহৰ IMFৰ আৰু ৱৰ্ল্ড বেংকৰ যেনেকৈ ৱেষ্টাৰ্ণ ইনষ্টিটিউচন আছিল তেনেকুৱা ধৰণৰ ঠিক সেম তেনেকুৱা ষ্ট্ৰিক্ট ৰুলছ বা ৰিফৰ্ম কৰিব নিদিয়ে যি নিউ ডেভেলপমেণ্ট বেংক হয় ই গ্ৰান্টছ কৰে ইকুৱেল ভোটিং পাৱাৰ টু অল মেম্বাৰ নেশ্যনক কিন্তু IMFত আমি সেইটো নেদেখো ভোটিং পাৱাৰটো বিশেষকৈ কাৰ ওচৰত শ্বেয়াৰটো বেছি আছে USৰ ওপৰত এতিয়া NDA গতিকে NDB নিউ ডেভেলপমেণ্ট বেংকে প্ৰভাইড কৰে ফাণ্ডিং উইদাউট ডিমাণ্ডিং হাৰ্ছ পলিটিকেল আৰু ষ্ট্ৰাকচাৰেল ৰিফৰ্ম এটা আৰু মেচিভ গ'ল্ড একিউমুলেশ্যন আমি দেখিছোঁ এতিয়া ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক বেলেঞ্চ এক্টত ষ্ট্ৰেটেজিক এম্বিভেলেঞ্চৰ কথা কৈছে মেম্বাৰ্ছ অফ দ্য যিহেতু ইণ্ডিয়া কোৱাডৰ নিচিনা ৱেষ্টাৰ্ণ যি গ্ৰুপ তাৰ লগৰো মেম্বাৰ হয় ব্ৰিক্সৰো গতিকে আমি ইণ্ডিয়া এলাইন কৰিব লাগিব বা দুইটাৰ লগতে মেইনটেইন কৰি চলিব লাগিব ৰেজিষ্টিং চাইনিজ ডমিনেন্স এতিয়া ইণ্ডিয়াই ছাপৰ্ট কৰে ডলাৰেশ্যন প্ৰটেক্ট কৰিবৰ কাৰণে ওন ছভাৰেণ্টিটো কিন্তু ষ্ট্ৰংলি ৰেজিষ্ট কৰে ছিংগল ব্ৰিক্স কাৰেঞ্চি বা চাইনিজ যি ৰেনমিনবি হয় ৰেনমিনবি তেনেকুৱা ধৰণৰ আকৌ যাতে USৰ যিটো চিষ্টেম হয় চাইনাই ৰিপ্লেচ নকৰে সেইটোক লৈও ইণ্ডিয়া কচিয়াছ হয় ৰেজিষ্ট কৰে চাইনিজ ডমিনেন্সটো আৰু গ'লটো হয় ইণ্ডিয়াৰ প্ৰায়ৰিটি অভাৰথ্ৰ কৰা নহয় IMFৰ বা ডলাৰ এণ্টায়াৰলি বাট এনচিঅ'ৰ কৰা গ্ল'বেল ফাইনেন্সিয়েল
তোলে যে কেতিয়াও ৱেপনাইজ ইণ্ডিয়াৰ এগেইনষ্টত কৰিব নোৱাৰে। ব্ৰিটন উড চিষ্টেম আমি যদি চাওঁ, ব্ৰিটেন উড চিষ্টেমটো কি হয়, ইয়াতে পোষ্ট ৱৰ্ল্ড ৱাৰৰ পাছত বনোৱা হৈছিল গ্ল'বেল ফাইনেন্স টো ঠিক কৰিবৰ কাৰণে। ইয়াতে বিশেষকৈ IMF আৰু ৱৰ্ল্ড বেংকক একেলগে টুইন পিলাৰ্ছ বুলি কোৱা হয়। ব্ৰিক্সত আমাৰ 5খন মেজৰ ইমাৰ্জিং ইকনমি আছে, ব্ৰাজিল, ৰাছিয়া, ইণ্ডিয়া, চাইনা, সাউথ কোৰিয়া, সাউথ আফ্ৰিকা। ডি-ডলাৰেশ্যন প্ৰচেছ বাই হুইচ নেশ্যনে ৰিডিউচ কৰে ৰিলায়েন্স ডিপেণ্ডেণ্ট হোৱাটো US ডলাৰৰ ওপৰত। সুইফটটো কি হয়, ছ'চাইটি ফৰ ৱৰ্ল্ড ৱাইড ইণ্টাৰবেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যন চিকিউৰিং মেছেজিং নেটৱৰ্ক হয়, য'ত বেংকছ বিলাকে ইউজ কৰে কনষ্ট্ৰাক্ট কৰিবৰ কাৰণে ক্ৰছ বৰ্ডাৰ পেমেণ্টটো। ব্ৰিক্স পে কি হয়, প্ৰপ'জড ডিচেন্ট্ৰেলাইজ পেমেণ্ট মেছেজিং চিষ্টেম হয়। এতিয়া নতুন কাৰেঞ্চি নহয়, কিন্তু এইটো এইম কৰিছে চেন্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি টক টু ইচ আদাৰ ডাইৰেক্টলি বাইপাছিং সুইফট চিষ্টেমটো। আৰ্টিকলটো মেইন আৰ্গুমেণ্টছ কি পইণ্টছত যদি মই যাওঁ, এতিয়া মেইন কোৰ্ট থেচিছটো যিহেতু ক'লোৱে, কি পইণ্টছ হৈছে ৱেপনাইজেশ্যন বেকলেছেছ, যিটো ৱেপনাইজ কৰা গৈছিল ৰাছিয়াৰ এগেইনষ্টত 2022 সুইফটৰ চিষ্টেমটো লৈ, সেইটো এতিয়া বেকলেছ কৰিলে। এতিয়া এভিডেন্স হিচাপে তেওঁ দিছে যে ৰাছিয়া আৰু চাইনাৰ ট্ৰেড ইন ইণ্টাৰনেশ্যনেল কাৰেঞ্চিত, তেওঁলোকৰ নিজৰ কাৰেঞ্চিত হিট কৰিছে 99.1% বাই আৰ্লি 2025। ডৰমেণ্ট ব্ৰিক্স ক্ৰছ বৰ্ডাৰ পেমেণ্ট ইনিচিয়েটিভ ৱাজ ৰিভাইভ ইমিডিয়েটলি। Gold as a neutral asset. Central Bank, including India, Reserve Bank of India, accumulate কৰিছে gold as a historic pace. Gold যিহেতু apolitical হয়, carries no jurisdiction risk, unlike dollar assets in New York বা লণ্ডনত, and serve কৰে gold hedge against sanction. Evidence হিচাপে India's gold reserve double কৰা হৈছে $68 billion লৈ। ৰাছিয়াই liquidate কৰিছে its entire US treasury portfolio 2,330 tons goldৰ এগেইনষ্টত। গোল্ডৰ এগেইনষ্টত। এতিয়া গোল্ডক নেচুৰেল এছেট হিচাপে চবে কি কৰিব দিছে, একিউমুলেট কৰিছে। NDB নিউ ডেভেলপমেণ্ট বেংকক অল্টাৰনেটিভ মডেল হিচাপে চাইছে। এভিডেন্স হিচাপে NDB অপাৰেটছ কৰে ইকুৱেল শ্বেয়াৰ চবকে দিয়ে আৰু টাৰ্গেট কৰে 30% লোকেল কাৰেঞ্চি লেণ্ডিং বাই 2030। ইয়াৰ মটটো হৈছে উই ডু নট টেল দেম দিছ মাষ্ট বি ইয়ৰ ডেভেলপমেণ্ট পাৰ্ট। এইটো যিটো নেকি IMF কৰি আছিল, IMF ৰিফিউজ কৰিছে ৰিফৰ্ম কৰিব, ৰিফিউজেল টু ৰিফৰ্ম। After 15 years of talk, IMF voting power shifting by only 0.5%. A few small European nations have more weight than large global South economies. গতিকে হিষ্টৰিকেল ইভালুৱেশ্যন যদি ইছ্যুটো চাওঁ, 1944ত ব্ৰিটেন উড এগ্ৰিমেণ্ট দেখিলোঁ, 44 নেশ্যনে ক্ৰিয়েট কৰিলে ডলাৰ গ'ল্ড ষ্টেণ্ডাৰ্ড এটা। IMF ৱৰ্ল্ড বেংক বৰ্ণ হ'ল, USA হোল্ড কৰিলে ইফেক্টিভ ভেটো। 1971ত নিক্সন চক US ends dollar gold convertibility, dollar become pure fiat currency backed by US power and oil. Petrodollar system to আহিলে 99ত ইণ্ডিয়াৰ ক্ৰাইচিছ দেখিলোঁ, EOB ক্ৰাইচিছক ফ'ৰ্চ কৰিলে এয়াৰলিফ্ট কৰিবৰ কাৰণে গোল্ড টু প্লেটছ বেংক অফ ইংলেণ্ডক, আৰু IMFৰ কণ্ডিশ্যনেল লোন আমি পালোঁ। 2008ত গ্ল'বেল ফাইনেন্সিয়েল ক্ৰাইচিছ দেখিলোঁ, ৱেষ্টাৰ্ণ ফাইনেন্সিয়েল চিষ্টেম ফ্ৰেজিলিটি এক্সপ'জ হ'ল। 2014ত ক্ৰিমিয়া চেংচন এণ্ড CRA, পষ্ট ক্ৰিমিয়া চেংচনত ৰাছিয়াই শ্বক কৰিলে গ্ল'বেল চাউথক, ব্ৰিক্স এষ্টাব্লিছ কৰিলে $100 billion কণ্টিনজেঞ্চি ৰিজাৰ্ভ এৰেঞ্জমেণ্ট এজ এন অল্টাৰনেটিভ টু IMF হিচাপে। 2022ত Swift explosion to of Russia. 2025ত Rio Summitত BRICS Pay becomes a serious technical working group project. এতিয়া BRICS Pay কথাষাৰ কেতিয়াৰ পৰা আহিলে, 2025ৰ পৰা আহিলে। এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ, তেন্তে sovereignty as the core axiom হয়। আণ্ডাৰলাইং লজিকটো ইয়াতে ৰেষ্ট হৈ আছে যে ট্ৰু পলিটিকেল সভাৰেণ্টিৰ কাৰণে আমি কি কৰিব লাগিব, অটনমি থাকিব লাগিব। প্ৰথমে মানিটাৰী অটনমি থাকিব লাগিব। হাইপাৰ কানেক্টেড গ্ল'বেল ইকনমি যিহেতু হয়, এবছলিউট যদি আমি বেলেগৰ ওপৰত ডিপেণ্ড কৰোঁ বা ৰিলাই কৰোঁ, তেন্তে যেনেকৈ ছিংগল ফৰেন কাৰেঞ্চিৰ ওপৰত বা চেন্ট্ৰেলাইজ পেমেণ্ট ক্লিয়াৰেন্স চিষ্টেমৰ ওপৰত ই এক্সপ'জ কৰিব নেশ্যনছ এখনৰ ডমেষ্টিক পলিচিটো আৰু এক্সটাৰ্নেল থ্ৰেটটো এক্সট্ৰা টেৰিটৰিয়েল জুৰিছডিকশ্যনত। সেইকাৰণে মাল্টিপলাৰ আৰ্কিটেকচাৰ ফ্ৰেম কৰাৰ আগতে আমাৰ ছভাৰেইন পলিচি স্পেচ এটা ছেফগাৰ্ড কৰি ল'ব লাগে। মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত যদি চাওঁ, অল্টাৰনেটিভ ফাইনেন্সিয়েল আৰ্কিটেকচাৰ হেল্প কৰিব ইনচুলেট কৰিবৰ কাৰণে ডেভেলপিং নেশ্যন ফ্ৰম ছ'চিয়েল কষ্ট অফ এন এছ'চিয়েট উইথ ট্ৰেডিশ্যনেল ইণ্টাৰনেশ্যনেল বেল আউট।
Political dimension transformation of the global financial architecture accelerate কৰিব transition towards multipolar world order. Legal dimension shift directly address কৰে challenges related to international law আৰু extraterritorial jurisdiction to international dimension for nations balancing complex geopolitical dynamics a trend present কৰে delicate diplomatic task এটা economic dimension economically this transition encourage কৰিব diversification in international asset management. এটা এতিয়া লিংকেজেস দিয়া আছে এনসিআরটি ইউপিএসসি সিলেবাস আমি সলিউশনটো কি কৰিব লাগিব এটা ডিপেন্ড কৰিব লাগিব ইউপিআই ইন্টিগ্ৰেশনটো এক্টিভলি পুশ কৰিব লাগিব বাইলেটাৰেল ইউপিআই লিংকেজেস উইথ ব্ৰিক্স নেশন যেনেকৈ ইন্ডিয়া আৰু ইউএই ডিলটোত ইন্ডিয়া ইউএই কৰিলে এটা বিল কৰিব ৰিয়েল ট্ৰানজাকচনেল বেসড অল্টাৰনেটিভ নট জাস্ট থিওৰিটিকেল ওয়ান সাপোর্ট কৰিব লাগিব ব্ৰিক্স পে এজ এ মেসেজিং সিস্টেম হিচাপে কন্টিনিউ টু লিড ইটস টেকনিক্যাল ওয়ার্কিং গ্ৰুপটো বাট এনশিওর কৰিব লাগিব ইট ইজ ডিজাইন ফৰ Central bank digital currency interoperability আৰু strategic gold accumulation continue কৰিব লাগিব RBI policy হিচাপে buying gold but through transparent legal auctions push কৰিব লাগিব IMF ৰ reform টো আৰু prioritize কৰিব লাগিব local currency trade agreement actively negotiate কৰিব লাগিব all future free trade agreement যেনেকৈ UK European Unionৰ লগত কৰা গৈছে include কৰিব লাগিব তাত এটা ক্লজ সেটেলমেন্ট কৰিব কাৰণে ৰুপিত বা লোকেল কাৰেন্সিত আৰু লগতে বিল কৰিব লাগিব ৰুপি ইন্টাৰনেশনালাইজেশন ৰোড মেপ এটা ইন্ডিয়াই এটা পিওয়াইকিউ দিয়া আছে আজি আমাৰ শেষৰ আৰ্টিকেলটো হৈছে ডোনাল্ড ট্ৰাম্প এণ্ড দ্য আৰ্ট অফ গভৰ্নিং বাই ইনষ্টিংক্ট এই আৰ্টিকেলটোত অথৰগৰাকী আৰ্গু কৰিছে যে যি ডোনাল্ড ট্ৰাম্পৰ গভৰ্নেন্স হয় ই ডিফাইন্ড কৰে নট বাই পলিসি বা আইডিওলজিৰ দ্বাৰা কিন্তু ইম্পালসিভনেস আৰু পিওর ইনষ্টিংক্টৰ দ্বাৰা এটো এক্টিং কিহৰ ওপৰত এতিয়া ফৰেন পলিসি লৈ আহে বা যিকোনো ধৰণৰ পলিসি লৈ আহে নিজৰ গাট ফিলিংছৰ দ্বাৰা ইগনোৰ কৰে এডভাইজাৰ্ছ সকলক কনষ্টেন্টলি অভাৰহেলম কৰি আছে নিউজ সাইকেলছ যেনেকৈ ট্ৰাম্পে ষ্ট্ৰেছ কৰে প্ৰেসিডেন্সিয়েল পাৱাৰ্স আৰু বহুত বেছি লৈ যি তেওঁ প্ৰিডেচেছৰ্স আছিলে তেওঁলোকতকৈ বেছি তেওঁ পাৱাৰ এক্সাৰসাইজ কৰিছে কিন্তু ষ্টিপ কষ্ট কি হৈছে আমেৰিকান ইনষ্টিটিউশন বিলাক আৰু গ্লোবাল ক্ৰেডিবিলিটি আমেৰিকাৰ নাইকিয়া হৈছে এটা অথৰগৰাকীয়ে মেনশন কৰিছে ইম্পালসিভ কষ্ট তেওঁ কৈছে যে ইম্পালসিভ ওভাৰ বোল্ড যদিও তেওঁ সাপোৰ্টাৰ্ছ সকলে বোল্ড একশন বুলি কৈছে কিন্তু তেওঁ ডিসিশন মেকিং ষ্টাইলটো সদায় ইম্পালসিভ হয় এক্টিং বিফোৰ থটস আৰু লগতে তেওঁ কৈছে যে ট্ৰিট কৰে ৰিষ্ট্ৰেইনছ তেওঁক যদি কিবা বাধা দিয়ে এডভাইস কৰে হেতু ডোনাল্ড ট্ৰাম্পে উইকনেস বুলি কয় আৰু ইনষ্টিটিউশনাল বিলাকৰ ওপৰত তেওঁ অবষ্ট্ৰাকচনিক্স বুলি তেওঁ এলিগেশন লগায় ইৰোজন হৈছে ইয়াৰ ফলত লিগেল আৰু ডেমোক্ৰেটিক গাৰ্ডৰেলছ বুলি অথৰগৰাকীয়ে মেনশন কৰিছে আৰু যি ইকনমিক আৰু ইনষ্টিটিউশনাল ডিসৰাপশন হৈছে গভৰ্নেন্স বাই আউটৰিচ আৰু ইকনমিক ষ্টেবিলিটি আহিছে আৰু লগতে তেওঁ স্যাংচন বা যিকোনো ধৰণৰ ইনভেষ্টিগেশনৰ ভাবুকি দিয়ে বুলি ইয়াতে মেনশন কৰিছে এতিয়া কি টাৰ্মছত যদি আমি চাও ইনষ্টিটিউশনাল বেন্ডিং এটা কি হয় সিস্টেমিক প্ৰসেস হয় যত নেকি এক্সিকিউটিভ এগৰাকী কন্টিনিউয়াসলি পলিটিক্যাল প্ৰেসাৰ দিয়ে অন ইন্ডিপেন্ডেন্ট বা কনস্টিটিউশনাল বডিৰ ওপৰত আৰু ফোৰ্স যেম তেওঁলোকক ফোৰ্স কেনেকে কৰে তেওঁ নিজৰ পাৰ্সনেল যি বা পলিটিক্যাল যি এজেন্ডা থাকে তাৰ লগত এলাইন কৰিব কাৰণে এটি ট্ৰানজাকচনেল ডিপ্লোমেসি লৈ শিফট হৈছে তেওঁ কৈছে যে আগতে যি নেটৰ তেওঁলোকৰ ভাল এটা সম্পৰ্ক আছিল সেই নেটৰ ওপৰতো তেওঁ যিকোনো ধৰণৰ কমেন্টাৰী কৰে আৰু তাৰ ফলত তেওঁলোকৰ যি ৰিলেশনশিপ হয় সেই ৰিলেশনশিপটো ডিগ্ৰেড হৈছে এটা ট্ৰানজাকচনেল ডিপ্লোমেসিত ফৰেন পলিসি হেতু কয় যত নেকি ট্ৰিট কৰা যায় লং ষ্টেন্ডিং জিঅ'পলিটিক্যাল যি এলায়েন্স আছিল আৰু ইন্টাৰনেশনাল যি এগ্ৰিমেন্ট আছিল এতিয়া পিওৰলি শৰ্ট টাৰ্ম বা কমাৰ্চিয়েল ডিলছ হিচাপে যেতিয়া কৰা যায় ইয়াত লং টাৰ্মত ইয়াত থিংক নকৰে আৰু ডোনাল্ড ট্ৰাম্পৰ ডিপ্লোমেসিটো কেনেকুৱা হয় ট্ৰানজাকচনেল ডিপ্লোমেসি হয় এতিয়া কি সাপোৰ্টিং আৰ্গুমেন্টছত তেওঁ কৈছে যে ইৰোশন হৈছে ইনষ্টিটিউশনাল নৰ্মছবোৰ আৰু লগতে সাবজুগেট কৰিছে ইন্ডিপেন্ডেন্ট অৰ্গানছৰ ইনভেষ্টিগেটিভ এপাৰেচাৰ তেওঁ দিয়ে ফাইনেন্সিয়েল ৰেগুলেটৰছ সকলক সিস্টেমেটিক্যালি সাবজেক্ট টু পলিটিক্যাল প্ৰেসাৰ আৰু গতিকে তেওঁলোকে ইন্ডিপেন্ডেন্টলি কাম কৰিব নোৱাৰা হৈছে আৰু ফ্ৰেকচাৰ কৰা হৈছে গ্লোবাল ৰিলেশনশিপটো আৰু কাউন্টাৰ আৰ্গুমেন্টত কিন্তু তেওঁ এটা কথা কৈছে যে ব্ৰেকিং বিউৰোক্ৰেটিক ইনাৰ্চিয়া কেতিয়াবা কি হয় যিকোনো ধৰণৰ কাম কৰিবৰ কাৰণে বিউৰোক্ৰেটিক ইনাৰ্চিয়া থাকে বা তেওঁলোকে লেথাৰ্জিক থাকে বিউৰোক্ৰেসিৰ ফলত ভালকৈ প্যাৰালাইজ পলিসিটো ইমপ্লিমেন্ট কৰিব নোৱাৰে প্যাৰালাইজ হৈ যায় কিন্তু এনেকুৱা বোল্ড লিডাৰশিপে এই যেটো ৰেড টেপ হয় হেতু বাইপাস কৰে আৰু কমপ্লেক্স ডমেষ্টিক ক্ৰাইসিছৰ পৰা বচাই আনি অতি সোনকালে ডিসিশন ল'ব পৰা ক্ষমতা থাকে এতিয়া হিষ্টৰিকেল ইভালুৱেশনটো যদি চাও ক্লাছিক কনস্টিটিউশনালিজমৰ কথা ইয়াতে কোৱা হৈছে এনলাইটেনমেন্ট থিংকাৰ্স লাইক
মন্টেস্কুৱে কি কৰিছিলে আৰ্টিকুলেট কৰিছিলে যে সেপাৰেশন অফ পাৱাৰ্সটো এক্সপ্লিচিটলি প্ৰিভেন্ট কৰিব বা সেপাৰেশন অফ পাৱাৰটো থাকিব লাগে প্ৰিভেন্ট কৰে ইয়াতে গভৰ্নেন্স বাই পাৰ্সনেল ইম্পালস পোষ্ট ওয়ার্ল্ড ওয়ার টু ইনষ্টিটিউশনালাইজ আমি দেখিলো ৰাইজ অফ বিউৰোক্ৰেটিক ষ্টেটটো মিড 20th century উইটনেছ কৰা গ'ল গ্লোবেল কনসলিডেশন অফ ৰুল বেসড ইনষ্টিটিউশনাল গভৰ্নেন্স ডমেষ্টিকেলি এক্সপাৰ্ট লেড বিউৰোক্ৰেচিছ মেনেজ পলিসি ইন্টাৰনেশনালি ৰবাস্ট আমি মাল্টিনেশনাল স্ট্ৰাকচাৰ দেখিলো নেটৰ ইউনাইটেড নেশ্যন গেটৰ নিচিনা organization. Late 20 or 21st century transition of creeping executive centralization. আৰু মডাৰ্ণ এৰাটো এতিয়া কি হয় হাইপাৰ পাৰ্সনেলাইজ গভৰ্নেন্স লিডাৰজনৰ ওপৰত এতিয়া বেছ কৰে বা তেওঁৰ ওপৰত ডিপেন্ড কৰে তেওঁ কেনেকুৱা ধৰণৰ ষ্টেট ক্ৰাফ্ট লৈ আহিব ইয়াতে social ডাইমেনশনত এনেকুৱা ধৰণৰ পাৰ্সনেলাইজ গভৰ্নেন্স কৰিলে ফোষ্টাৰ ডিপ societal polarization আমি দেখো ইয়াতে political dimensionত power to concentrate হৈ থাকে heavily কিহৰ ওপৰত executive officer ওপৰত legal dimensionত এই মডেলটোৱে টেষ্ট কৰে boundaries of administrative law and constitutional guardrails আৰু economic dimensionত introduce কৰে significant systemic risk to global tradeত investmentত আৰু monetary regime এটা যিহেতু unpredictable হৈ যায় গতিকে investment monetary regime unpredictable হৈ পৰে linkages দিয়া আছে NCERT UPSC syllabus way forwardত কি কৰিব লাগিব ইয়াৰ solution to codification of domestic convention domestic যি convention আছে তেওঁলোকক codify কৰিব লাগিব reinforce কৰিব লাগিব institutional autonomy selection আৰু appointment process for heading critical regulatory judicial বা investigative bodies কি must be insulate হ'ব লাগিব unilateral এটোত executive influence টো লাহেকে অতৰাই দিব লাগিব strengthen কৰিব লাগিব deliberative legislative oversight আৰু recommitting to structural multilateralism এতিয়া international stagesত middle powers যি বা developing যি nation হয় তেওঁলোকে multilateralismত তো কি কৰিব লাগিব structural way reform কৰিব লাগিব ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ